যি গছৰ গতি ৰুব সেই গছৰে ফল লাগিব। বিশ বছৰ পুৰণি গছৰ গতি ভাল নাছিল, অৱশেষত উপলব্ধি কৰিলে বিজেপিয়ে। কংগ্ৰেছে সাজু কৰিলে মুখ্যমন্ত্ৰীৰ নাম। মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী কোন বুলি সুধিলে হাত জাপ মাৰে বিজেপিয়ে। অৱশেষত বহুত জল্পনা কল্পনাৰ অন্তত কেন্দ্ৰীয় নিৰ্বাচন আয়োগে ঘোষণা কৰিলে পাঁচ ৰাজ্য নিৰ্বাচনৰ দিন। নিৰ্বাচনী আয়োগৰ ঘোষণা অনুসৰি মধ্যপ্ৰদেশত এটা পৰ্যায়ত অৰ্থাৎ অহা 17 নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। বিগত 20 বছৰ বিজেপিৰ দখলত থকা মধ্যপ্ৰদেশক লৈ কিছুদিন আগলৈকে অত্যন্ত আশাবাদী আছিল বিজেপি দল। কিন্তু নিৰ্বাচনী প্ৰচাৰ জোৰদাৰ গতিত আৰম্ভ হোৱাৰ পিছতেই এক প্ৰকাৰ হতাশ হৈ পৰিছে বিজেপি। দলীয় বিসম্বাদ, প্ৰতিষ্ঠান বিৰোধী ঢৌ, কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ মইবৰ স্বভাৱ, ব্যাপমুখে ধৰি কেইবাটাও কেলেংকাৰী, কমিশন ৰাজ, দলিতক অপমান আদি বিষয়বোৰৰ বাবে বৰ্তমানৰ বিজেপি চৰকাৰখনৰ ওপৰত সৰ্গহস্ত হৈ পৰিছে মধ্যপ্ৰদেশৰ জনতা। ফলত আন সকল নেতাটো বাদেই স্বয়ং প্ৰধানমন্ত্ৰীয়ে খালী চকীৰ সন্মুখত ভাষণ দিবলগীয়াৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যখনত। 20 বছৰ মুখ্যমন্ত্ৰী হৈ থাকিলেও কোনো কাৰণতে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ চেহেৰাক লৈ নিৰ্বাচনী ৰণত নামিব খোজা নাই বিজেপি। কমল নাথেই হ'ব মুখ্যমন্ত্ৰী। সোমবাৰে প্ৰাৰ্থিত্ব তালিকা ঘোষণা কৰাৰ সম্ভাৱনা কংগ্ৰেছৰ। প্ৰাৰ্থিত্বক লৈ তনাজোৰা নকৰিব সকিয়নি কংগ্ৰেছ নেত্ৰী ছোনিয়া গান্ধীৰ। আনহাতে মধ্যপ্ৰদেশক লৈ অত্যন্ত আশাবাদী কংগ্ৰেছ। 2018 চনতেই একক সংখ্যাগরিষ্ঠতার সরকাৰ গঢ়া কংগ্ৰেছক 2020 চনত বৰ্তমানৰ কেন্দ্ৰমন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই এক ৰাম টাঙৰ সোধাইছিল। সিন্ধিয়াই তেওঁৰ 20 গৰাকী সহযোগী বিধায়কসহ কংগ্ৰেছ দল ত্যাগ কৰাৰ পিছত কমলনাথৰ চৰকাৰ ভংগ হৈছিল। সেই কমলনাথকেই এইবাৰ কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ মুখ হিচাপে ঘোষণা কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে কংগ্ৰেছে 200 গৰাকী প্ৰাৰ্থীৰ নাম নিশ্চিত কৰিছে। কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীয়ে প্ৰাৰ্থিত্ব ঘোষণাৰ ক্ষেত্ৰত অত্যন্ত সাৱধান হ'বলৈ দলীয় নেতাসকলক আহ্বান জনাইছে। ইতিমধ্যে নতুন দিল্লীত কংগ্ৰেছৰ ৱৰ্কিং কমিটিৰ বৈঠক আৰম্ভ হৈছে। এই বৈঠকত নিৰ্বাচনী ৰণকৌশল, জাতিগত গণনাৰ লাভালাভ আদি প্ৰতিটো বিষয়ত পুংখানুপুংখভাৱে আলোচনা হ'ব বুলি সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিৰ ফালৰ পৰা স্পষ্ট কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।